chorus hai. Rolik, yahan shauk khushiyon ke hote hain hazar celebration. Maithan TMT 600, nirman aur mandando. Candid dusting powder, one expert solution for four skin problems. তুমি চিন্তা নকৰিবা ৰাগিনী, এতিয়াৰ পৰা মই তোমাৰ লগত আছো। অঁ, খোৱা বোৱা ভালকে কৰিছনে? কৰিছোতো। ভালদৰে নিজৰ যত্ন ল'ব লাগিব। একেবোৰ কথাকে আৰু কিমান কৈ থাকা মা? কালি মাহীও সেই একেবোৰ কথাকে কৈছে। কথাবোৰ শুনিহে থলি, মানিছ জানো? এতিয়াওতো তই চাগে কিবা কামেই কৰি আছ। নাই অ, তেনেকুৱা হেভি কাম একো কৰি থকা কথা কচোন। কি হল, একো নকলি যে? কৈছোৱে নহয়, তেনেকুৱা হেভি কাম একো কৰা নাই, মাত্ৰ পাচলি কেইটামান কাটি আছো। এইবোৰ জুই চুইৰ কাম নকৰিবি অ, মই তোক আগতেও কৈছো দেখোন, হঠাতে যদি মোৰ চুৰ ঘূৰাই যায় তেতিয়া? তুমি এনেই টেনচন লৈছা মা? মা খোৱা হলে বুজিলিহেঁতেন জীয়েকৰ এনেকুৱা এটা সময়ত কিমান টেনচন হয়। নকবলে তই একো জগত জয় কৰি থোৱা কাম কৰি থোৱা নাই, বাৰে বাৰে খাতি কৰি থাকিব নোৱাৰো। বাপেৰেতো তোক একোৱেই নকয়, গালি পা মইহে খাই থাকিব লাগে, খালে খাই লহি, আৰু নাখাওঁ যদি ৰামহঁতৰ ক'লা কুকুৰজনীকে দি দেগে যা, খোৱা পাতনিতে বহি আছে। তোক কৈ আৰু লাভ নাই, মই এতিয়া জোঁৱাইকহে ক'ব লাগিব। হ'ব, তুমি এইবোৰ কথাক লৈ এওঁক আৰু ফোন কৰিব নালাগে, মই আৰু এইবোৰ কাম নকৰোঁ। কিবা এটা খালি নে? খালো মা। মাজে সময়ে ফল মূল খাই থাকিবি, বিশেষকৈ দালি। হ'ব বাৰু, হ'ব দিয়া, এতিয়া থৈছো, ইমান চিন্তা কৰি নাথাকিবা। অ' তুমি আহিলা, ক'ত গৈছিলানো? খুৰীহঁতৰ ঘৰলৈ। মানুহগৰাকীক পালানে? নাই, তেওঁ অফিচলৈ ওলাই গ'ল। তুমি এবাৰ ফোন কৰি চাব লাগিছিল। এতিয়াও বাৰু একো নাই, ৰাগিনী অফিচৰ পৰা অহাৰ পাছত তাইৰ লগত যাবা। নাই, সেইখন ঘৰলৈ আজিয়ে মই শেষবাৰৰ কাৰণে গ'লো। নিহাৰ, এখন ফটো থোৱা। কি হ'ল হে, চিঠিৰ আদান প্ৰদান চলিছে নেকি? এই সকলো সময়তে ধেমালি কৰি নাথাকিবি, কি কাৰণে আহিছোঁ সেইটো ক।
আহিলো হ'ল নাই ছাৰে সুধিছে মই পঠাই আছো যা ঠিক আছে তোমাৰ লগত মোৰ কথা এটা পাতিবলগা আছিলে কওকচোন আপুনি কিবা ক'ব বিচাৰিছিলে যে নাই তেনেকুৱা ইম্পৰ্টেণ্ট একো নাই সময় পালে এপাক আহিবাচোন এনেই অলপ কথা পাতি বন্ধ দিনত এনেই থাকি আমনি লাগে ঠিক আছে মই অহাৰ বাবে নকলে নেকি বাৰু তাইৰ কথাটো তোমাৰ পানো কি লুকুৱাব মই লুকুৱালিটো গম পাবা অলপ পাছত মোকতো ক'বই আৰু কিমান সময় লাগিব ৰৈ আছে জাষ্ট টু মিনিট আৰু প্ৰব্লেম এইটোৱেই কামবোৰ একেবাৰে শেষৰ সময়লৈকে পেলাই থওঁ এতিয়া কথা কৈ থাকিলে মই কাম কেনেকৈ কৰিম বাৰু ঠিক আছে একো নামাতো তই কৰ সোনকালে কি অঁ তাই হেনো আজিৰ পৰা নিহাহঁতৰ ঘৰলৈ নাযায় কিয় কোনোবাই কিবা ক'লে নেকি তেনেকুৱাই হ'ব চাগে নহ'লেনো এনেকুৱা কথা ক'বনে ঠিক আছে মই নিহাৰ লগত কথা পাতিম বাৰু কি কয় জনাবাচোন ঠিক আছে হ'ব দিয়া ৰাখো এতিয়া হবই নোৱাৰে তহঁতৰ কিবা ভুল হৈছে চাগে একো ভুল হোৱা নাই অ কিবা প্ৰমাণ আছে আছে ফটো আছে অঁ আৰু অলকাই কৈছে সন্তানটো জন্ম হোৱাৰ পাছতে বোলে তেওঁলোকে বিক্ৰী কৰাৰ প্লেন কৰিছিল অঞ্জলি বোলা মানুহজনী আচলতে আমি দেখি থকাৰ দৰে নহয় তাই বহুত বেয়া চৰিত্ৰ মানুহ আৰু তাইৰ লগত থকা ছোৱালীজনী যে সেইজনী অলকাৰ ছোৱালী কি কোনে ক'লে তোমাক সেই মানুহজনীৰ লগত থকা ল'ৰাটোক পুলিচে ধৰিছে সেই সকলোবোৰ কথা ক'লে তাৰ মানে চান সেইকাৰণে তাক ফোনত পোৱা নাই কিন্তু অলকাৰ অলকাইটো মানুহগৰাকীক চিনি পাইছিল অলকাই কি কৈছে গুৱাহাটীত সিহঁতে প্ৰথমে অলকাই এই মানুহগৰাকীৰ ঘৰতে আছে আৰু সিহঁতে অলকাৰ সন্তানটো বিক্ৰী কৰাৰ প্লেন কৰিছে আৰু এইবোৰ কথা গম পাই অলকাই তাৰ পৰা পলাই আহিছে অলকাই দেখিছেনে এইখন ফটো অঁ দেখিছে কি হ'ল তুমি চিৰিয়াছ হৈ গ'লা যে তুমি আহিলা অঁ কওকচোন তুমি অকণমান বহাচোন মই গীতা ধুই আনোগৈ নিহাৰ তুমি ধেমালি কৰা নাইতো মানুহে সকলো সময়তে ধেমালি নকৰে ঠিক আছে ডাইৰেক্টলি তোমালোকৰ ঘৰলৈ যাওঁ তেতিয়াহ'লে অঁ ঠিক আছে মই মাক এটা ফোন কৰি লওঁ কি এইবোৰ তই কি কথা কৈছ প্ৰথমতে ময়ো এনেকৈ আচৰিত হৈছিলোঁ কিন্তু পাছৰ কথাখিনি শুনিহে বিশ্বাস কৰিবলৈ বাধ্য হৈছোঁ হ'বই নোৱাৰে তহঁতৰ কিবা ভুল হৈছে চাগে একো ভুল হোৱা নাই অ কিবা প্ৰমাণ আছে আছে ফটো আছে অঁ আৰু অলকাই কৈছে সন্তানটো জন্ম হোৱাৰ পাছতে বোলে তেওঁলোকে বিক্ৰী কৰাৰ প্লেন কৰিছিল কি কৰো এতিয়া নিহাৰ তুমি একো কৰিব নালাগে অঁ আৰু বৰ্তাক নক'বা হুলস্থুল কৰিবলৈ হ'লে পলাব হাই ছেকেণ্ড ৰুমতে আছে ন আছে আছে আজি অফিচো নাই নহয়
ঠিক আছে আমি গৈ আছো। বলা নিহাৰ ছাৰক এবাৰ কৈ যাওঁ নেকি? নালাগে, মই পিছত কম দিয়া। ঠিক আছে বলা। কি হৈছে স্বৰ্ণ? মোৰতো আচন্দাই কৰি আছে, কথাখিনি শুনিলে আপোনাৰ সেই একে অৱস্থা হ'ব। তুমি কি ক'বলৈ বিচাৰিছা মই বুজা নাই। মানুহ কেনেকৈ ইমান তললৈ নামিব পাৰে? তুমি কথাৰ পাক লগাই থাকিলে মই কেনেকৈ উত্তৰ দিম? চিধা চিধিকৈ কোৱাচোন। অঞ্জলি বোলা মানুহজনী আচলতে আমি দেখি থকাৰ দৰে নহয়, তাই বহুত বেয়া চৰিত্ৰ মানুহ, আৰু তাইৰ লগত থকা ছোৱালীজনী যে সেইজনী অলকাৰ ছোৱালী। কি, কোনে ক'লে তোমাক? নিহাৰে ফোন কৰিছিলে, ৰাগিনী হাতত হেনো অঞ্জলিৰ ফটো আছে, যি আজি এসপ্তাহ ধৰি পুলিচে তাইক বিচাৰি ফুৰিছে। অ, তাৰ মানে তাই পুলিচত চাকৰি কৰা কথাটো মিছা? এইবোৰ চব মিছা। এসপ্তাহ ধৰি পুলিচে তাইক বিচাৰি ফুৰিছে। অ, তাৰ মানে তাই পুলিচত চাকৰি কৰা কথাটো মিছা? এইবোৰ চব মিছা। নাই নাই, একো কাৰণ নাই। তোমাৰ লগত অলপ কথা পাতিবলৈ মন গ'ল। প্ৰথম লগ পোৱাৰ পৰা মই তোমাক লক্ষ্য কৰি আছো। গুৱাহাটী ছোৱালী হৈ তুমি ইমান সহজ সৰল। মুনু বৌ মোক এইটো কথাই কয়। ক'ত মুনু বৌ? ওচৰৰে, খুব ভাল মানুহ, মোৰ নিচিনা। মই বাৰু এদিন লগ কৰাই দিম। ৰ'বাচোন, অথনি যে বাইদেউ অলকাৰ কথা ক'লে, কোন অলকানো? ইজনীৰ নামটো শুনিলেই মোৰ খং উঠে। নিহাৰলৈ চাইছে নেকি? নহয়, তাই আগতে আমাৰ ঘৰত কাম কৰিছিল। ঘৰ ক'ত? ঘৰ চৰ নাজানো, শিৱসাগৰ ফালে। গুৱাহাটীৰ ল'ৰা এটাৰ প্ৰেমত পৰিছিল, পিছত ল'ৰাটো বিচাৰি গুৱাহাটী পালে। অহাৰ সময়ত বাৰু তাইক প্ৰেগনেণ্ট আছিল নেকি? অঁ, আৰু এতিয়া হেনো ছোৱালীজনী ইয়াতে আছে বুলি গম পাইছে। কেনেকৈ? সেই মানুহজনীৰ লগত থকা ল'ৰাটোক পুলিচে ধৰিছে, সেই সকলোবোৰ কথা ক'লে। তাৰ মানে চান, সেইকাৰণে তাক ফোনত পোৱা নাই। আজি আপোনাক তালিকে লগ ধৰিছে, আপুনি পুলিচ ডিপাৰ্টমেণ্টত চাকৰি কৰে যে, কিবা হেল্প কৰিব পাৰে বুলি। হে ভগৱান, ভাল বাছিলোঁ। নহয় মানে এইবোৰ কথাত সোমাবলৈ বেয়া লাগে যে। গম পাইছোঁ, সেইকাৰণে মই তুমি তাই আহোঁতে ঘূৰাই পঠাইছোঁ। তাৰ মানে অলকা আহিছিল? অঁ। ইয়ালৈ? অঁ, মই তাইক গেটৰ ওচৰ পৰাই ঘূৰাই পঠালোঁ। বহুত ডাঙৰ সহায় কৰিলা তুমি মোক। আগলৈও কৰিম, মনে মিলা মানুহ এজনী পাইছোঁ, চিন্তাই নকৰিব আপুনি। বৰুৱাৰ গাটো বেয়া, তেখেতৰ খবৰ এটা ল'বলৈ গৈছে, মই ফোন কৰি মাতি দিওঁ। ৰ'বা বাইদেউ, নালাগে নেকি? কিয়? দাদাই গম পাব লাগিলে মিছাকে হুলস্থুল এখনহে কৰিব। আগতে ইহঁতেও পাই লওকহিচোন, কেনেবাকৈ পলাব লাগিলে পুলিচে আকৌ আমাকে জগৰীয়া কৰিব, এনেকুৱা অপৰাধী ঘৰতে সোমোৱাই ৰাখিছোঁ বুলি। কথাটো হয়, আমি জোনালীকো এতিয়া নকওঁ দিয়া, যিহে তাইৰ স্বভাৱ। পুলিচক খবৰটো জনোৱা হ'ল জানো? নাই। জনালেতো ভাল হ'ব নেকি? কি হ'ল, দিনতে তলা মাৰিলে যে? গেটখন বেয়া হৈছে যে, বেছিকৈ খোলা মেলা কৰি থাকিলে গেটখন বেছিকৈ বেয়া হ'ব বুলি দেউতাৰ তলা মাৰি দিওঁ বুলি কৈছে। কিন্তু মানুহ আহিলে সৰু গেটখনটো খুলি থোৱা। হে, এতিয়ানো ক'ৰ মানুহ আহিব, আহিলে খুলি দিম। কি ক'লে? তেওঁলোক কিবা এটা কেছত বাহিৰলৈ গৈছে, এঘণ্টামান লাগিব বোলে, আমাক থানালৈকে যাব কৈছে। অলকাক কোনে তাকে কৰি লোৱা নেকি? নাই, নালাগে, আমি আগতে গৈ পাই লওঁ, লাগিলে তুমি তাইক লৈ আহিবাগৈ। এতিয়াই ফোন কৰি লগতে অলকাই ল'ৰাটোৰ পৰা ল'ব। ঠিক আছে, বহা।
কি টেনশনত আছো আৰু এইজনী কি কৰো এতিয়া মই তাইলে পলাই যাব নোৱাৰে বৰমাৰে গেটো তলা মাৰি থৈ দিছে হ'ব হ'ব তহঁত আছোন আগতে সহযোগ করিলে রোলিক ইহা শো খুশিও কে হতে হ্যাঁ হাজার সেলিব্রেশন মাইথান টিএমটি 600 নির্মাণর মানদণ্ড ক্যান্ডিড ডাস্টিং পাউডার ওয়ান এক্সপার্ট সলিউশন ফর ফোর স্কিন প্রবলেমস